এগৰাকী নাওবৈচা সমষ্টিৰ এআইইউডিএফৰ বিধায়ক মামুন ইমদাদুল হক চৌধুৰী। অতি দক্ষ আৰু বিধানসভাৰ মজিয়াত সবাতোকৈ বেছি প্ৰশ্ন কৰোতা বুলি পৰিচিত বিধায়কগৰাকী। নিজ সমষ্টিটোত যথেষ্ট জনপ্ৰিয়তা আছে মামুন ইমদাদুল হক চৌধুৰীৰ। কিন্তু মামুনৰ এনে জনপ্ৰিয়তাই অৱশেষত কাল হ'ল। আসন্ন বিধানসভা নিৰ্বাচনত সমষ্টিটোৰ পৰা টিকটে দিয়া নহ'ল বিধায়কগৰাকীক। নিজকে সংখ্যালঘুৰ ত্ৰাণকৰ্তা বুলি ভবা আজমলে মামুন ইমদাদুলৰ উত্থান মুঠেও সহ্য কৰিব নোৱাৰিলে, যাৰ পৰিণতিত টিকটৰ পৰা বঞ্চিত কৰা হ'ল বিধায়কগৰাকীক। ইফালে মামুন ইমদাদুল টিকট বঞ্চিত হোৱাৰ পাছতে এআইইউডিএফ নেতৃত্বৰ বিৰুদ্ধে সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়াৰ। সামাজিক মাধ্যমতো বিভিন্নজনে উজাৰিছে ক্ষোভ। চাওক ফেচবুকৰ শেহতীয়া কিছু পোষ্ট। সংখ্যালঘুৰ মাজত নিজকে সৰ্বে সৰ্বা কৰি ৰাখিবলৈ সাংসদ মৌলানা বদৰুদ্দিন আজমলে এনে সিদ্ধান্ত লোৱা বুলি উঠিছে অভিযোগ। তাৰোপৰি ধনৰ বিনিময়তো টিকট প্ৰদান কৰাৰ অভিযোগ আছে আজমলৰ বিৰুদ্ধে। দুদিন আগলৈকে এআইইউডিএফৰ লগত কোনো সম্পৰ্কই নথকা ধনাঢ্য ব্যক্তি ফণী তালুকদাৰক ভৱানীপুৰৰ টিকট প্ৰদান কৰি এআই যেন প্ৰমাণ কৰিছে বদৰুদ্দিন আজমলে। এতিয়া যেন সৰ্বসাধাৰণে আজমলৰ এনে চক্ৰান্তৰ বিষয়ে ভালকৈয়ে গম পাইছে, যাৰ বাবে ফেচবুক ব্যৱহাৰকাৰীৰ এই ক্ষোভৰ বহিঃপ্ৰকাশ। ব্যুৰো ৰিপৰ্ট, টিএনএল নিউজ।